নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। বন্ধু বান্ধৱীসকল, আজি কাতি বিহু, আজি পোহৰৰ উৎসৱ। সকলোলৈকে কাতি বিহুৰ ওলগ জনালোঁ, যেন সুখ শান্তিৰে গোটেই বছৰটো কটাই। হ'ব তেন্তে বলকচোন চাই যাওঁ আজি মইনো কাতি বিহু কেনেকৈ পালন কৰিলোঁ। বন্ধু বান্ধৱীসকল, বলক এবাৰ কাতি বিহুৰ আমি পিঠা চাওঁ কেনেকৈ বনাইছে আমাৰ জানমণি। এয়া আমাৰ জানমণিয়ে পিঠা বনাই আছে, মই শিকাই দিলোঁ। এনেকৈ পিঠাগুড়ি, আটা আৰু চুজি মিক্স কৰি মালপোৱা পিঠা বনাইছোঁ। এয়া সুন্দৰ ফুল দেখিছেনে বন্ধু বান্ধৱীসকল? মই তুলসী পুলি কিনিব গৈ এয়া অকণমান ভিডিঅ' কৰি আপোনালোকক শ্বেয়াৰ কৰি দিলোঁ। এয়া আমাৰ বাপেক পুতেকে তুলসী পুলি ৰুবলৈ এয়া দেখিছেনে পুৰা ব্যস্ত। অভিনৱ, তুমি তুলসী পুলি ৰুবা? এয়া মই মাটি হেৰি কৰি থৈছোঁ, এইখিনি এতিয়া কেঁচুসাৰৰ লগত মিলাই পিনে মই তুলসী পুলিটো ৰুম। এয়া প্ৰথম ইয়াত ইটা দিলে, তাৰপাছত কেঁচুসাৰ আৰু মাটি এনেকৈ একেলগত মিহলাই এতিয়া ৰুব, তাত এই টাবটোত থ'ব। এয়া দেখিছেনে আমাৰ অভিনৱো লগত ব্যস্ত। এয়া অকল এয়া তুলসী তলত চাকি জ্বলাই হৈ গ'ল। এনেকৈ চলালোঁ আৰু ইয়াতকৈ আৰু বিশেষ একো নাজানো কৰিবলৈ। এয়া অকণমান কি শৰাই এখন বুলি কাটিলোঁ। এয়া আপোনালোকে কেনেকুৱা পালে ভিডিঅ'টো চাই নিশ্চয় জনাব মোক। অভিনৱে পিঠা নাখায়। আমাৰ কভাৰ নাচ ডেন্স হৈ গ'ল, গতিকে আমি এতিয়া ঘৰলৈ যাওঁ বুলি ভাবিছোঁ। আকৌ এদিন বেলেগ এদিন আহিম আমাৰ জানমণিক আৰু হেৰিয়ক দেখাবলৈ, সেই ভণ্টিগৰাকীক। সেইবাবে ইমানতে আজি সামৰো ভিডিঅ'টো। ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় জনাব। যদি ভাল পালে তেনে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। গতিকে বলক তেন্তে ভিডিঅ'টো আজি ইমানতে সামৰো। ধন্যবাদ। সুমাদা দিওঁ অঁ সুমাদা।